মই উপস্থিত আছো লামডিং বনাঞ্চলৰ কমাৰপানীত, আৰু বিশেষকৈ কমাৰপানীত এতিয়া প্ৰকৃতিৰ এক অনুৰণ দৃশ্য দেখিবলৈ পোৱা গৈছে, যে প্ৰকৃতিয়েও যে মাত সলাইছে। যি সময়ত ইয়াত হাজাৰ হাজাৰ ঘৰ ইয়াত আচলতে অবৈধভাৱে বনাঞ্চলখনত বেদখল কৰিছিল, আৰু বেদখলমুক্ত কৰাৰ পাছত যেন এক ব্যতিক্ৰমী পৰিৱেশ দেখিবলৈ পোৱা গৈছে। প্ৰকৃতিয়েও যেন ইয়াত মাত ওলাইছে। সকলো চৰাই চিৰিকটিৰ পৰা ধৰি আচলতে যিবোৰ বনৰীয়া জীৱ জন্তু আছে সকলো মুক্ত মনে আচলতে বিচৰণ কৰা পৰিলক্ষিত হৈছে। বিশেষকৈ লামডিং বনাঞ্চলত হাতীৰ কাৰণে সুৰক্ষা কৰা হৈছিল, বা হাতীৰ এতিয়া মুক্ত বিচৰণ দেখা গৈছে। ইয়াত কমাৰপানীত মই যিহেতু উপস্থিত আছোঁ, কমাৰপানীত যি স্থানত আচলতে বহুতা বাসগৃহ ইয়াত অবৈধভাৱে ইয়াত বেদখল কৰিছিল, আৰু বহুতো পৰিয়ালক ইয়াৰ পৰা উচ্ছেদ কৰা হৈছিল, এতিয়া প্ৰকৃতিৰ ৰণভূমিলৈ পৰিণত হৈছে। বিশেষকৈ বন বিভাগৰ লোক ইয়াত মোৰ লগত উপস্থিত আছে। মই আপোনাৰ ওচৰলৈ আহিছোঁ, মহেশনাথ ডাঙৰীয়া। আৰম্ভণিৰ পৰা দেখিছিলোঁ যে এই লামডিং বনাঞ্চলখনৰ উচ্ছেদৰ ক্ষেত্ৰত আপুনি বিশেষ ধৰণৰ ভূমিকা গ্ৰহণ কৰিছিল, আৰু বিশেষকৈ বৰ্তমানে দেখা পোৱা গৈছে যে প্ৰকৃতিৰ ৰণভূমিলৈ পৰিণত হৈছে। এই কমাৰপানী হওক বা যিকেইটা অঞ্চলত আমাৰ উচ্ছেদ চলিছিল সেইকেইটাত মুক্ত বিচৰণ দেখা গৈছে। বনাঞ্চলত থকা বনৰীয়া পশু পক্ষীকে ধৰি জীৱ জন্তু ধৰি বিশেষকৈ হাতী মুক্ত বিচৰণ দেখা গৈছে। আচলতে ইমান দিন ইয়াৰ মুক্ত বিচৰণ নাছিলে, আতংকত আছিল। এতিয়া এই সন্দৰ্ভত আপুনি কি ক'ব? হয়, যোৱা নৱেম্বৰ 8, 9, 10, 11, 12 এই পাঁচদিনীয়া উচ্ছেদ অভিযানৰ পাছত এতিয়া এই এলেকাটোত, এই বিশাল এলেকাটোত হাতীৰ ৰম্যভূমিত পৰিণত হৈছে। এতিয়া লামডিং বনাঞ্চলৰ মাজৰ যি ৰাষ্ট্ৰীয় ঘাইপথ 4 লেন, এই তাত যি জাক হাতীয়ে ৰাস্তা ব্লক কৰি ৰাখিছিলে সেইটো এতিয়া কমি গৈছে, আৰু ইয়াতে পৰ্যাপ্ত পৰিমাণে খাবলৈ পাইছে, খাদ্য খাবলৈ পাইছে। আৰু ছেকেণ্ডলি, ইয়াতে মাইগ্ৰেটৰী বাৰ্ডছ আহিছে। এই মাইগ্ৰেটৰী পৰিভ্ৰমী পক্ষীবিলাক আহি ইয়াত এটা এনেকৈ কল কাকলিৰ কলধ্বনিৰ যি কলৰৱ সৃষ্টি কৰিছে, এই কল কাকলি কলধ্বনিৰ কলৰৱে আমাৰ লগতে আমাকেই নহয় আমাৰ প্ৰকৃতিপ্ৰেমী সকলো ৰাইজকে আকৰ্ষিত কৰিব পাৰিব বুলি আমি আশা ৰাখিছোঁ। ঘাইকৈ ইয়াৰ যিসমূহ জলাশয় আছে, এই জলাশয়সমূহ যদি অলপ খনন কৰি ইয়াতে 12 মাহে পানী ৰখাৰ ব্যৱস্থা কৰিব পাৰি, আছে এতিয়াও পানী আছে, সেই পানী পৰ্যাপ্ত নহয়, সেয়া যদি আমি ৱাটাৰ ৰিজাৰ্ভাৰ হিচাপে বিশাল বিশাল জলাশয়সমূহ যদি উন্নীত কৰিব পাৰোঁ, তেনেহ'লে এটা সময়ত চাব যে এই এলেকাটো এটা পৰ্যটনৰ কেন্দ্ৰবিন্দু হৈ পৰিব। আৰু এতিয়াও পৰ্যটনৰ বহু পৰ্যটক আহিছে, চাবলৈ আহিছে। তেওঁলোকে আমি দেখিছে, আমি সন্মুখতে এখন গেট তোৰণ বনাইছোঁ, বিশাল তোৰণ এখন বনাইছোঁ, তাতে চন্তৰীৰ ব্যৱস্থা কৰিছোঁ, তাতে ঘৰৰ ব্যৱস্থা কৰিছোঁ, তাতে আমাৰ কামাণ্ডো বাহিনী আছে, আমাৰ টেৰিটৰিয়েল ফৰেষ্টৰ মানুহ আছে, ফৰেষ্টাৰ লেভেলৰ এনেকৈ বিশাল বাহিনী এটা আমাৰ ইয়াতে অতন্ত্ৰ প্ৰহৰী হিচাপে এতিয়া দিনে নিশাই পহৰা দি আছে। আৰু ইয়াৰ এটা যি নিজম পৰিৱেশ, ইয়াত শুনিছে আপোনালোকে এতিয়া গম পাইছে, কল কাকলি কলধ্বনিয়ে এই এলেকাটো মুখৰিত কৰি ৰাখিছে। এই জলাশয়সমূহ আমি উন্নত হোৱাটো বিচাৰিছোঁ, মই বিশেষকৈ মোৰ মানে অন্তৰাত্মাই এইটো বিচাৰিছে। সেয়ে আমি ক'ব খুজিছোঁ যে সকলোৱে হাত উজান দিয়ক, সকলোৱে কিছু কাম কৰক, আৰু আমাৰ বন বিভাগৰ বিষয়া কৰ্মচাৰীসকলকো মই অনুৰোধ কৰিম যাতে সমৰ্পিত মনোভাৱেৰে কাম কৰি ইয়াতে এক সুন্দৰ প্ৰকৃতি বহাব লাগে। আৰু ইতিমধ্যে 500 হেক্টৰৰ কাৰণে আমাৰ চৰকাৰে অলৰেডি অনুমোদন কৰিছে বুলি গম পাইছোঁ, আৰু এই 500 হেক্টৰকে পোনপ্ৰথমবাৰৰ কাৰণে ইয়াত প্লেণ্টেশ্যন আমি কৰিছিলোঁ, যদিও তেওঁলোকৰ অত্যাচাৰত প্লেণ্টেশ্যন ইমানখিনি ঠিক হোৱা নাই। এতিয়া আমি সেইখিনি পুনৰ আমি কৰিম, আমাৰ বিভাগে এইখিনি হাতত লৈছে। আৰু ইয়াতে আমি এখন নাৰ্চাৰী আপোনালোকক দেখুৱাই আহিছিলোঁ, ইয়াতো 50,000মান ষ্টাম্প আছে গমাৰিকে ধৰি অন্যান্য স্পেচিছৰ, সেইবিলাক যদি আমি ইয়াতে পদ্ধতিগতভাৱে আমি সময়লৈ অপেক্ষা কৰি আছোঁ, আমি সাজু হৈ আছোঁ। মানে কি নাজানে, মই কিন্তু জানো যে মই সাজু হৈ আছোঁ।
নিশ্চয়কৈ আছিল মহেন্দ্ৰ নাথ ডাঙৰীয়া। বিশেষকৈ মই এটা কথা ক'ব বিচাৰিছোঁ যে প্ৰকৃতিৰ লগত বহু বছৰৰ পৰা কাম কৰি মহেন্দ্ৰ নাথে প্ৰকৃতিৰ ওপৰতে আচলতে কেইবাখনো গ্ৰন্থ, তেওঁ এজন বনকৰ্মী হিচাপে নহয় কেৱল এখন লিখক হিচাপে কেইবাখনো গ্ৰন্থ তেওঁ উন্মোচন কৰিছে। সৌ সিদিনা বনমন্ত্ৰীগৰাকীয়ে তেওঁক এটা সমূহীয়াভাৱে তেওঁক বঁটা প্ৰদান কৰিছে। মই এই সন্দৰ্ভতো আপোনাৰ ওচৰলৈ যাম যে কেইবাখনো কিতাপ আচলতে বন বিভাগৰ লগত জড়িত থকা থাকি আপুনি কেইবাখনো কিতাপো আচলতে লিখিছে। আপুনি আচলতে বনকৰ্মীয়ে নহয়, এজন লিখক হিচাপেও আপোনাক বহুতে জানে যে মহেশ নাথৰ কিতাপ এতিয়া সকলোতে পোৱা যায় বা সকলোৱে বিচাৰি পঢ়িছে। এই যি বনমন্ত্ৰীগৰাকীয়ে যিহেতু আপোনাক বঁটা প্ৰদানো কৰিছে, এই সন্দৰ্ভত আপোনাৰ কেনেকুৱা মনোভাৱ? এইটো চাওক, কি কিতাপ আচলতে কি কি কিতাপ এতিয়ালৈকে উন্মোচন? চাৰিখন কিতাপ এতিয়ালৈকে প্ৰকাশ কৰিছোঁ, উন্মোচন হৈ গৈছে। এই আটাইকেইখনৰ ভিতৰতে তিনিখন হৈছে প্ৰকৃতিৰ ওপৰত। আমি এখন লিখিছোঁ বাঘ মানে আতংক নহয়, মানে বাঘক অনাহক মানে হিংস্ৰ পানীৰ আখ্যা দিয়া হৈছে। বাঘ আচলতে হিংস্ৰ নহয়, সি যিটো গেম সি খাবই, তাৰ খাদ্যটোৱে হৈছে সি তাক সৃষ্টিয়ে কৰিছে, তাৰ দাঁত দিছে সেইমতে খাবলৈ, তাক মাংস খাবলৈকে সেই শ্ৰেণীটো। বাঘ ইজ কণ্ট্ৰোলাৰ, প্ৰকৃতিৰ কণ্ট্ৰল কৰে, জীৱ জন্তুৰ নিয়ন্ত্ৰণত সহায় কৰে। বাঘক, সেই বাঘক যেতিয়া আপুনি ভৰপূৰ পেটৰ বাঘ এটা থাকে, শুই থাকে, তেতিয়া তাৰ ওপৰেদি কোনোবা হৰিণা গুচি গ'লেও বা মানুহ গুচি গ'লেও, মই আপোনাৰ চামনা হৈছোঁ, এই 2 মিটাৰ ব্যৱধানত ঢেকীয়া পতীয়া বাঘ পাইছোঁ, একো কৰা নাই। মই দেখিছোঁ তাৰ পেটটো ভৰপূৰ হৈ আছে, এতিয়া সিও মোৰ ফালে চোৱা নাই, ময়ো চোৱা নাই, আৰু চকুলে চাব নালাগে। চকুলে চালে সিহঁতে ভাবে সিহঁতে এটেক কৰিব পাৰে, সি মানুহে এটেক কৰিব নেকি, মানুহলৈ সকলোৱে ভয় কৰে। এইটো সেইখন কিতাপ আছিল বাঘ মানে আতংক, বাঘ মানে আতংক নহয়। আৰু হাতী মানুহৰ সংঘাত, কি কাৰণে হাতী মানুহৰ সংঘাত সৃষ্টি হৈছে, এই গোটেইখিনি কথা মই মোৰ ক্ষুদ্ৰ অভিজ্ঞতাৰে, আজি 33 বছৰীয়া ক্ষুদ্ৰ অভিজ্ঞতাৰে মই গোটেই বস্তুটো আদিৰ পৰা অন্তলৈকে ভাবি গুণি যিখিনি পাইছোঁ সেইখিনি কথাই তাত লিপিবদ্ধ কৰিছোঁ। ঘাইকৈ মানুহে জগৰীয়া, ইয়াত কোনো হাতী জগৰীয়া নহয়, কোনো জীৱ জন্তু জগৰীয়া নহয়। উদাহৰণস্বৰূপে লামডিং বনাঞ্চলৰখনৰ কথা ক'ব বিচাৰিছোঁ। লামডিং বনাঞ্চলখনত যেতিয়া অবৈধ বেদখল আছিলে, তেতিয়া হাতীৰ যিটো মানুহৰ লগত সংঘাত, এই সংঘাতটো সঘনাই দেখিবলৈ পোৱা গৈছিল। এতিয়া উচ্ছেদ কৰাৰ পিছত দেখা গৈছে যে সেই সংঘাতটো ক্ৰমান্বয়ে হ্ৰাস পাবলৈ ধৰিছে। হয়, এতিয়া একেবাৰে নিৰিবিলি পৰিৱেশ হৈছে। এতিয়া এনেকুৱা এটা মানে আপুনি সন্ধিয়া আৰু কিছু সময়ৰ পিছতে এই বনাঞ্চলতে আপুনি জাক হাতী দেখা পাব, অকলশৰীয়া হাতী দেখা পাব, দুজনীয়া দেখা পাব, তিনিজনীয়া দেখা পাব, 120টালৈকে আমি গণিছোঁ ইয়াতেও আহিছে। গতিকে তেওঁলোকৰ কাৰণে এটা ভাল হেৰি হৈছে, কিন্তু তেওঁলোকৰ কাৰণে খালী পানীটোৰ অলপ অসুবিধা আছে।